নমস্কাৰ প্ৰিয় অনুৰাধকসকল, স্বাগতম জনাইছোঁ আমাৰ চেনেললৈ আৰু নতুন এটা ভিডিঅ'লৈ। আহক তেন্তে আজিৰ ভিডিঅ'ত আলোচনা কৰি লওঁ কোনকেইটা ৰাশিৰ বিশেষ ধৰণৰ ভাগ্য খুলিব নৱেম্বৰ মাহ আৰম্ভ হোৱাত ঠিক প্ৰথম সপ্তাহ আৰু লোকে কেনেকুৱা ভাগ্যফল লাভ কৰিব। লগতে অনুৰোধ জনাই থওঁ যে আমাৰ ভিডিঅ'বিলাক যদি ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে সদায় দৰে এষ্ট্ৰলজি বিষয়ক ভিডিঅ' পাই থাকিবলৈ তথা চেনেলটোৰ সৈতে জড়িত হ'বলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আহক এতিয়া আমি মূল ভিডিঅ'লৈ আগবাঢ়ি যাওঁ। বন্ধুবান্ধৱীসকল, নৱেম্বৰ মাহৰ ঠিক প্ৰথম সপ্তাহত তেওঁলোকৰ বিশেষ ধৰণৰ ভাগ্য খুলিব, অৰ্থাৎ নৱেম্বৰ মাহটো আৰম্ভ হোৱাৰ লগে লগে এওঁলোকৰ ভাগ্য খুব প্ৰসন্ন হ'ব। এওঁলোকে জীৱনত সুখ লাভ কৰিব, মনৰ বিচৰা ফল লাভ কৰিব, মনৰ আশা পূৰণ হ'ব, আধৰুৱা কামবোৰ সম্পন্ন হ'ব, ঘৰ সংসাৰৰ কৰোঁতে সুখ শান্তি ভাগ্য বৃদ্ধি হ'ব। চাবলৈ গ'লে দাম্পত্য জীৱন বেয়া নহয়, প্ৰেমপূৰ্ণ স্বাস্থ্য, কেৰিয়াৰ সকলো তেওঁলোকৰ উন্নতি ঘটিব। এই বিশেষভাৱে উন্নতি ঘটা ৰাশিকেইটা হৈছে মেষ আৰু বৃশ্চিক ৰাশি। বন্ধুবান্ধৱীসকল, এই দুটা প্ৰধান ৰাশিৰ ভাগ্য খুলিব গৈ আছে নৱেম্বৰৰ প্ৰথম সপ্তাহৰ পৰা। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় এইদৰে এষ্ট্ৰলজি বিষয়ক ভিডিঅ' বোলা আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। ধন্যবাদ।